নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ চাহৰ লগত খাব পৰা এটা বিশেষ ৰেচিপি। ফটোখন চাই নিশ্চয় ধৰিব পাৰিছে, হয়, এয়া মই বনাব লৈছোঁ আজি খাজা। মচমচীয়া খাজাকেইটা চাহকাপৰ লগত খাবলৈ যে কিমান জুতি লগা হয়। বনোৱাৰ পদ্ধতিটো একেবাৰে সহজ, একেবাৰে কম সময়তে ঘৰত থকা সামগ্ৰীখিনিৰে আজিৰ এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে খাজা বনাই ইয়াৰ জুতি ল'ব পাৰিব। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, খাজা বনাবৰ কাৰণে 2 কাপ ময়দা লৈছোঁ। আপোনালোকে যিমান খাজা বিচাৰে সেই হিচাপত ময়দা লৈ ল'ব। এতিয়া ময়দাখিনি মাৰাৰ ব্যৱস্থা কৰিম। সোৱাদমতে নিমখ দিছোঁ আৰু টেবুল চামুচেৰে 2 চামুচ ৰিফাইণ্ড অইল ইয়াতে যোগ কৰি লৈছোঁ। এতিয়া পানী যোগ কৰাৰ আগতে ময়দাখিনি তেল আৰু নিমখৰ সৈতে খুব ভালদৰে মিলাই ল'ম। আৰু এইদৰে চাওক, কনচিষ্টেঞ্চিটো এইদৰে মুঠি মাৰি দিলে বান্ধ খাই যাব, এইদৰে হ'ব লাগিব। আৰু তাৰে পিছত অলপ অলপ পানী দি পেলাই ময়দাখিনি ভালদৰে মাৰি ল'ম। মই ইয়াতে গৰম পানীৰ ব্যৱহাৰ কৰা নাই, ঠাণ্ডা পানীৰে ময়দাখিনি খুব ভালদৰে মাৰিব লাগিব। ময়দাখিনি যিমান ভালদৰে মাৰিব লাগিব সিমানেই আপোনালোকৰ খাজাকেইটা কোমল হ'ব। এয়া চাওক, 1 কাপ পানী লৈছিলোঁ মই, তাৰে অকণমান ৰৈ গ'ল। এয়া ময়দাখিনি খুব ভালদৰে মাৰি 15-20 মিনিটৰ কাৰণে ঢাকি থৈ দিম। এতিয়া এইখিনি সময়তে চেনিৰ পাকটো বনাই ল'ম। 1 কাপ চেনি আৰু 1 কাপ পানী লৈছোঁ মই, গেছত বহাই দিছোঁ। ইয়াৰে এডাল তাৰ বা 2ডাল তাৰৰ কনচিষ্টেঞ্চি হোৱাৰ দৰকাৰ নাই। চেনিখিনি পানীত ভালদৰে গলি যোৱাৰ পিছত আৰু অকণমান সময় এইখিনি পগাই ল'লোঁ। আৰু এয়া চাওক, আঠা লেটিয়া হৈছে। 2টা আঙুলিৰ মাজত এইদৰে কৰিলে আঠা আঠা লাগি ধৰা হৈছে। এতিয়া মই গেছ বন্ধ কৰি দিলোঁ আৰু অকণমান আধা ফাল নেমু আটি দিছোঁ, যাতে চেনিখিনি ঠাণ্ডা হ'লে গোট বান্ধি নাযায়। এইখিনি ঢাকন দি ছাইডত থৈ দিলোঁ। এতিয়া ময়দাখিনি 20 মিনিট হৈ গৈছে মাৰি থোৱাৰ। পুনৰবাৰ ময়দাখিনি খুব ভালদৰে 2-4 মিনিটৰ কাৰণে মাৰি ল'লোঁ। আৰু এতিয়া গোটেইখিনি ময়দাৰে মই 5টা লাড্ডু বনাই ল'ম। সমান আকাৰৰ লাড্ডুকেইটা হ'ব লাগিব। এয়া মই 5টা লাড্ডু বনাই ল'লোঁ। আৰু এতিয়া ময়দা লগাই লৈ পেলাই একেবাৰে পাতল এখন ৰুটিৰ দৰে বনাব লাগিব। ৰুটি আপোনালোকে যিমান মোটা কৰে তাতকৈও যাতে পাতল কৰি আপোনালোকে বনায়। এয়া চাওক, সুন্দৰভাৱে বেলিছোঁ। গোল কৰি বেলাৰ চেষ্টা কৰিব। মোৰ বেলনাখন যিমান ডাঙৰ সেই হিচাপত মই ৰুটিখন বনাইছোঁ। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, এখন পাতল ৰুটি বনাই লৈছোঁ। এয়া চাওক, এইদৰে গোটেইকেইটা লাড্ডু, মই 5টা লাড্ডু লৈছোঁ, 5খন ৰুটি বনাই দিম। গোটেইকেইখন ৰুটিৰ চাইজটো একে হ'ব লাগিব, সেই হিচাপত বনাই ল'ব। আৰু এতিয়া গোটেইকেইখন ৰুটি বনাই ল'লোঁ। আৰু এয়া ৰুটিখনত মই ৰিফাইণ্ড অইল লগাই দিছোঁ আৰু ইয়াৰ ওপৰত ময়দা ছটিয়াই দিছোঁ। ময়দাখিনি হাতেৰে খুব ভালদৰে এইদৰে ছটিয়াই দি উঠি আনখন ৰুটি দি দিছোঁ। এইদৰে কামটো 5বাৰ কৰিব লাগিব আপোনালোকে। প্ৰথমতে ৰিফাইণ্ড অইল আৰু তাৰে পিছত ময়দা সানি দিব। মই দেখুওৱাৰ দৰে কামটো কৰিব প্ৰিয় দৰ্শক। খুব সুন্দৰ বনাব আপোনালোকে খাজা, একো টান কাম নহয়। এইখিনি টেকটিক যদি আপোনালোকে ভালকৈ কৰে বৰ বঢ়িয়া হ'ব, খাই জুতি পাব, ক্ৰিস্পি হ'ব আৰু খুব সুন্দৰকৈ ফুলিবও আপোনালোকৰ খাজাকেইটা। এয়া চাওক, গোটেইকেইখন ৰুটি মই এখন এখনকৈ দি আছোঁ। এয়া মই ময়দা লগাই দিছোঁ আৰু এয়া মই লাষ্টৰ ৰুটিখন দি দিলোঁ। ইয়াৰে ওপৰতো তেল আৰু ময়দা লগাই দিম। এয়া হৈ গ'ল। আৰু এতিয়া মই এয়া ৰুটিকেইখনৰ এটা সুন্দৰ ৰোল বনাম। খুব সুন্দৰকৈ ৰোলটো বনাব লাগিব, ভালদৰে হাতেৰে হেঁচি হেঁচি। আৰু লাষ্টত এয়া মই পানী লৈ লৈছোঁ। লাষ্টৰ এই ৰুটিখিনি ছাইডত পানী লগাই দিম, যাতে আঠা খাই ধৰে ভালদৰে। এয়া চাওক, সুন্দৰভাৱে পানী লগাই লৈ এয়া ভালদৰে হাতেৰে ৰোলটো কৰি দিছোঁ, যাতে ৰোলটো খুলি নাযায়। অকণমান হাতেৰে প্ৰেছাৰ দি কামটো কৰিব লাগিব। আৰু এয়া লাষ্টৰখিনিত এই আগ দুটাত
অকণমান কাটি দিম যাতে খাজাকেইটা সমান সাইজৰ হয় আৰু এয়া কটাৰীখনেৰে মই এয়া এইদৰে কাটিছোঁ আপোনালোকে ধৰিব পাৰিছেনে প্ৰিয় দৰ্শক সমান কৰিব মই কটাৰীৰ সাইজটো কৰিছোঁ এইদৰে খুব সুন্দৰভাৱে মই একে সাইজৰ কৰি পেলাই এইকিটা কাটি লৈছোঁ ৰোলটোৰ পৰা একেবাৰে সহজ একো টান কাম নহয় ফটাফট হৈ যাব আপোনালোকৰ এতিয়া এইদৰে প্ৰথমতে কাঁহীখনত উঠাই থৈ দিলোঁ মই আৰু এতিয়া এইকেইটা মই আপোনালোকক বেলি দেখাম কিদৰে কৰিব লাগিব মন দি চাব এইকেইটা গোটেইকেইটা ৰোল কাটি লৈ ল'লোঁ এতিয়া এয়া ধৰিব পাৰিছেনে বুঢ়া আঙুলিৰে অকণমান হেঁচি দিছোঁ ময়দা লগাই লৈছোঁ আৰু বেছি প্ৰেছাৰ নিদিয়াকৈ এইটো বেলিব লাগিব খুব এটা বেছি হেঁচি নিদিব বেলনাবাৰীডালেৰে হেঁচি দিলে এইটো ফুলাত দিগদাৰ হ'ব বহুত বেছি হেঁচিব নালাগে বুঢ়া আঙুলিৰেও অকণমান এটা প্ৰেছাৰ দি পেলাই এয়া ধৰিব পাৰিছেনে অকণমান প্ৰেছাৰ দি ময়দা লগাই লৈ সফ্ট হেণ্ডেৰে এইটো এইদৰে অকণমান দীঘলকৈ বেলি দিব লাগিব এই গোটেইকেইটা খাজা মই বনাই ৰেডি কৰিলোঁ এতিয়া খাজাকেইটা ভাজাৰ ব্যৱস্থা কৰোঁ আহক প্ৰিয় দৰ্শক এতিয়া খাজাকেইটা ভাজি ল'ম ৰিফাইণ্ড অইল গৰম কৰি লৈছোঁ বেছি গৰম হ'ব নালাগিব তেলখিনি বেছি গৰম তেলত খাজাকেইটা দিয়াৰ লগে লগে ওপৰৰ তৰফটো ৰঙচুৱা হৈ যাব ভিতৰলৈকে ভালদৰে নিসিজিব গতিকে তেলখিনি কুহুমীয়া হৈ থাকোঁতেই মই খাজাকেইটা বহাই দিছোঁ আৰু একেবাৰে ল' ফ্লেমত খাজাকেইটা ভাজিম এটা ছাইড প্ৰায় 2.5-3 মিনিট ভাজি ল'ম আৰু তাৰে পিছত ছাইডটো লুটিয়াই দি সেইটো ছাইডো 2.5-3 মিনিট ভাজি ল'ম একেবাৰে ল' ফ্লেমত আৰু যেতিয়া দুইটা ছাইড ভালদৰে ভজা হৈ যাব তেতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি পেলাই খাজাকেইটা গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ম লুটিয়াই থাকি এইদৰে আপোনালোকেও কামটো কৰিব প্ৰিয় দৰ্শক একেবাৰে ভিতৰলৈকে ভালদৰে সিজিব আৰু লেয়াৰবোৰ দেখিছেনে সুন্দৰকৈ ফুলি ফুলি উঠিছে খাজাকেইটা বৰ বঢ়িয়া দেখাত হৈছে এয়া চাওক আৰু ভিতৰলৈকে সুন্দৰকৈ সিজিছে এয়া গৰম গৰম খাজা ভজা হৈ গ'ল এখন প্লেটত এয়া উঠাই থৈ দিলোঁ ছেকেণ্ড বেটছত বাকী থকা খাজাকেইটা ভাজি ল'ম এয়া চাওক তেলখিনি অকণমান বেছি গৰম হৈ গৈছে গেছৰ ফ্লেমটো বন্ধ কৰি দিলোঁ আৰু তেলখিনি কুহুমীয়া হোৱাৰ পিছতহে এইকেইটা আৰু গেছটো মানে মই আৰম্ভ কৰি দিম আৰু খাজাকেইটা ভালদৰে ভাজি ল'ম চেনিৰ চিৰাপখিনি কুহুমীয়া হৈয়ে আছে চেনিৰ চিৰাপ যদি আপোনালোকৰ বেছি ঠাণ্ডা হৈ যায় অকণমান গৰম কৰি ল'ব কুহুমীয়া হৈ থাকিব লাগে আৰু খাজাকেইটা বেছি সময় চেনিৰ চিৰাপত থ'ব নালাগে 2 মিনিট থ'লে হৈ যাব 1 মিনিট এটা ছাইড দি পেলাই অকণমান লুটিয়াই দিছোঁ গতিকে 2 মিনিটতে খাজাকেইটা ৰেডি হৈ গৈছে চেনিৰ চিৰাপৰ পৰা উঠাই থৈ দিলোঁ এতিয়া খাজাকেইটা লগে লগে একেবাৰে ইনষ্টেণ্টলি গৰমে গৰমেও আপোনালোকে খাব পাৰে আৰু একেবাৰে ঠাণ্ডা হোৱাৰ পিছত ৰুম টেম্পাৰেচাৰ হোৱাৰ পিছত যিকোনো এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ আৰামছে মাহ ধৰি খাই থাকিব পাৰে একো বেয়া নহয় ষ্ট'ৰ কৰিব পাৰিব আপোনালোকে প্ৰিয় দৰ্শক আজিৰ এই ৰেচিপিটো চাই আশা থাকিল আপোনালোকে অতি সোনকালে খাজা বনাই খাব খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব প্ৰিয় দৰ্শক আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাইছে বুলি গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন আৰু এয়া খাজা আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখাইছোঁ একাপ ফিকা চাহ আৰু এই খাজা আৰুনো কি লাগে আপোনালোকৰ ইভিনিং স্নেক একেবাৰে ৰেডি আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ